শূন্য এটাক অকল শূন্য বুলিয়ে ক'ব নোৱাৰি, যিহেতু শূন্যৰ পৰাই আৰম্ভ হয় জীৱন যুঁজৰ খেল। প্ৰাপ্তি অপ্ৰাপ্তিৰ খেল শূন্যতাৰ ভিতৰতে সকলো। যেনেই ঘূৰণীয়া পৃথিৱীখন, সকলো পায়ো একো নোপোৱা হয়, ভাৱ হয় সকলো শূন্য। কিবা পোৱাৰ লালসাত খেদি ফুৰো মৰীচিকা সপোনৰ, নোপোৱাৰ পিছত ভাৱ হয় জীৱন শূন্য, সকলো মিছা। শূন্যৰ পথ খেদি শূন্যৰ মাজত ঘূৰি বিচাৰি ফুৰিছোঁ শূন্যৰ পৰিধি। শূন্যতাৰ অজুহাতত মই এতিয়া শূন্যৰ মাতাল প্ৰেমিক। আমি একোটা শূন্য, শূন্যৰ পাছত বহি থকা একোটা শূন্য। আপুনি জানে নেকি শূন্যৰ মূল্য আৰু জীৱনৰ? শূন্য কেতিয়াবা পূৰ্ণিমাৰ জোনটোৰ দৰে আৰু কেতিয়াবা আউসীৰ আকাশৰ দৰে শূন্য, কেতিয়াবা লাখ কোটিৰ শূন্যটোৰ দৰে আৰু কেতিয়াবা দশমিকৰ আগৰ শূন্যটোৰ দৰে। আৰু জীৱন ঠিক জোনটোৰ দৰে শূন্য। সময় যদি হয় পূৰ্ণিমা, জীৱন হৈ পৰে আশাত ককপকাই থকা এটা আকাৰযুক্ত শূন্য। আৰু কেতিয়াবা সময় যদি হয় আউসী, জীৱন হৈ পৰে আশাহীন আকাৰহীন এটা বৃহৎ শূন্য। কেতিয়াবা জীৱনে কঢ়িয়াই আনে ৰাজমুকুটৰ দৰে পূৰ্ণতা, আৰু কেতিয়াবা প্ৰলয়ে কঢ়িয়াই মৰিশালীৰ নিস্তব্ধতা। শূন্যই কঢ়িয়াই ঘূৰে মাথো জীৱন নামৰ মহাশূন্যত উপঙি ফুৰা এটা শূন্যতা। আশাৰ দলিচাত আমি বিচাৰি ফুৰোঁ জীৱনৰ সংজ্ঞা, অথচ আগবাঢ়ি আহে মহাশূন্যতা। নিবিচৰাকৈয়ে জীৱনৰ ছাঁ হৈ পৰে শূন্যতা, আৰু ঠিক আমাৰ দৰে শূন্য হৈ পৰে বহুকেইটা শূন্যৰে ভৰা। অথচ আমি বিচাৰি ফুৰোঁ কি? শূন্যহীন শূন্যতা। অৰ্থহীন আমি বিচাৰি ফুৰা এই শূন্যহীন শূন্যতা। কিয়নো মোৰ দৰে কেতিয়াবা আপুনিও লৈ ফুৰে জোনাক ভৰা জীৱনৰ পূৰ্ণতা, আৰু আপোনালোকৰ দৰে ময়ো কেতিয়াবা লৈ ফুৰোঁ আউসীৰ আশাহীন শূন্যতা। আজীৱন অপূৰ্ণ আমাৰ শূন্যতা, অবিৰাম অশূন্য আমাৰ পূৰ্ণতা।